হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আই হোপ আপোনালোকে সবেই ভালে আছে। গাইজ, আজি মই মাইন্সত আহিছোঁ আৰু মাইন্সত চলি আছে কাৰ্নিভেল ফেষ্টিভেল। এইটো কাৰ্নিভেল ফেষ্টিভেলক কয় ৰোজেন মণ্টাক। ৰোজেন মণ্টাক মানে ৰোজ মণ্ডে। চ' মই এতিয়া কাৰ্নিভেল ফেষ্টিভেল চাম আৰু লগতে মই আপোনালোককো দেখাম। চ' আহক বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পেৰেড ষ্টাৰ্ট হৈ গৈছে আৰু মানুহবোৰ সব ফেঞ্চি ড্ৰেছ পিন্ধি আহিছে। বহুত ভাল লাগিছে মানুহবোৰক চাই। আৰু ইয়াত বহুত ক্ৰাউড হৈ গৈছে। হেপি ৰোজেন মণ্টাক। আপোনালোকে দেখি আছে মানুহবোৰে সবে ৰং বিৰঙৰ কাপোৰ পিন্ধি আছে, সবে ফেঞ্চি ড্ৰেছ পিন্ধি পিনি সব পেৰেডত আহিছে, সবে পাৰ্টিচিপেট কৰি আছে আৰু মানুহবোৰে ইয়াত ঠিক হৈ আছে। হেল্ল' আজি মাইন্সত বহুত মানুহ আহিছে পেৰেড চাবলৈ আৰু মানুহবোৰে সবে যিমান পাৰে কালেক্ট কৰি আছে, ট্ৰফিজ, কেণ্ডিজ, চকলেটছ, যি যি পাইছে তেহেঁতি সব কালেক্ট কৰি আছে। জনিয়ে চাওক কি কি বস্তু পালে আকাংক্ষা, দেখাওক। কে কে মিলাই বানানা, পপকর্ন,
আৰু টিশ্যু পেপাৰ বল আচ্ছা বলো পালে আৰু এইবোৰ কি হ'ল কেণ্ডিজ ৱাও ইমান বস্তু আকাংক্ষাই পালে পুৰা গোটাই লৈছে আকাংক্ষাই আমাৰ পেৰেড চোৱা হৈ গ'ল এতিয়া আমি ঘৰলৈ যাব লৈছোঁ আৰু পেৰেডবোৰ অলমষ্ট ফিনিছ হৈ গ'ল এতিয়া সব মানুহে ঘৰলৈ গৈ আছে আৰু আজি বহুত ভাল লাগিলে কি আমি যিমান পাৰোঁ পুৰা ষ্টাফবোৰ আমি কালেক্ট কৰি লৈছোঁ সেইটো আমি সব এতিয়া ডিভাইড কৰিম আৰু তাইও লৈ যাব আৰু ময়ো লৈ যাম ঘৰলৈ সো গাইজ আজি মোৰ ভিডিঅ'টো ইমানে আছিলে আপোনালোকক কেনেকুৱা লাগিলে আপোনালোকে মোক জনাব মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব সো চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই হেল্ল'